নগালেণ্ডৰ মোককচুং জিলাৰ লুংথু অঞ্চলত দুজনকৈ ব্যক্তি ন কছাৰী বালিজান নতুন মাটি অঞ্চলত দুজনকৈ ব্যক্তিক আৱদ্ধ কৰি ৰখাৰ যিহেতু আৱদ্ধ কৰি ৰখা বুলি জানিব পৰা গৈছে তাৰপাছতে ইয়াত অঞ্চলটোত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চাঞ্চলৰ সৃষ্টি হৈছে কি কাৰণত আচলতে এই দুজন ব্যক্তিক নগা লোকসকলে বন্দী কৰি ৰাখিছে আৰু ধন দাবী কৰিছে মুক্তি বিনিময়ত ধন দাবী কৰিছে তাক লৈ এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অঞ্চলটো দেখিছে মই বৰ্তমান এই যি জাকিৰ আৰু যিজন বুটু নামৰ যিজন ব্যক্তিৰ ঘৰত আহি উপস্থিত হৈছোঁ আচলতে কি হৈছিলে আৰু যিহেতু জাকিৰ আৰু বুটুক মুকলি কৰি নি কাৰণে পৰিলৰ লোক গৈছিল পাঁচকৈ মহিলা গৈছিল আচলতে মুকলি কৰি আনিবৰ কাৰণে কিন্তু তেওঁলোকক নগা লোকসকলে ঘূৰাই পঠাইছে আৰু গোটেই ঘটনাখিনি জানিব কাৰণে যিহেতু তেওঁলোক আহি পিনি নগালেণ্ডৰ পৰা আহি কিছু সময় পূৰ্বে ইয়াত আহি উপস্থিত হৈছিল আজি আপোনালোক গৈছিলো বুটু আপোনাৰ স্বামীক আনিবলৈ গৈছিল আপোনালোকে কি পৰিৱেশ দেখিছিল কেনেকুৱা ধৰণৰ পৰিৱেশত তেওঁলোক আছে বা কেনেকুৱা ধৰণৰ গোটেই কথাখিনি কওকচোন অকণমান বহুত বহু বহুত বেয়া পৰিৱেশে দেখিছো আমি তাত গলো থানালৈ গ'লো

হাজিৰা কৰে সেই আমাৰ মানিকেই ধাক ৰিংগু বুলি কয় ৰিংগু আমাৰ ঘৰত আহিবি মানুহটো মাটি লগ গৈছে তাক গাড়ীকণ ফচি গল গাড়ীটো উঠাই দিবলৈ কাৰণে মাটি লগ গৈছে ইমানে জানো তাৰপিছত এতিয়া ক'বলৈ এতিয়া নগা লোকসকলে আপোনালোকৰ দুজন ব্যক্তিক আপোনালোকৰ স্বামীক বন্দী কৰি ৰাখিছে আপোনাৰ স্বামীকো বন্দী কৰি ৰাখিছে হয় হয় কি নাম তেওঁ জাকিৰ আলী জাকিৰ আলী অ এই দুজন এই দুগৰাকী মহিলা এই মহিলাৰ স্বামী জাকিৰ আলী আৰু বুটু নগালেণ্ডলৈ গৈছিলৰ পৰা উল্লেখ কৰে সোমবাৰৰ পৰা বন্দী কৰি আহিছিল নেকি আপোনালোকে ইমান জনোৱা নাছিলে আৰক্ষীক জনাইছে নেকি আৰক্ষীক জনাবলৈ আমি ইয়াত কথা পাতিছিলো কৈছিলো যে ইয়াত কাগজ এখন লিখি পেলাই থানাত আমি থানালৈ যাব এতিয়া হয় থানালৈ যাম আমাক মাতিছিলে মাতিলে তেতিয়া গলো ফোন কৰিলে যে মোক ল'ৰাটোৱে ফোন কৰিলে যে মায়ে তই ইয়াৰ কথাটোতো গম পাৱ মই বোলো অ গম পাইছো তেতিয়া তই যেনেকৈ আছ তেনেকৈ গুচি আমাৰ বোলো মই অকলে কেনেকৈ যাম কোনোবা মতা মানুহ লগত বোলে কোনোবা যদি নাহে তেতিয়াহ'লে তই অকলে হ'লেও আহি যা এনেকৈ বুলি ক'লে মই তেনেকুৱাত উপায় নাই তেতিয়া তাইকো লৈছোঁ তাইকো লৈছোঁ তাইৰ শাহুৱে নানী নানীয়েকো লৈছোঁ লৈ পেলাই আমি কিজনী গৈছোঁ যোৱাৰ পিছত গৈ পেলাই পালোগৈ পোৱাৰ পিছত তেতিয়া ৰাস্তাতে আণ্ডাৰগ্ৰাউণ্ডে ধৰ ৰখাই থ'লে এঘণ্টামান হ'ব ৰখাই থ'লে তেতিয়া হাতে লৈছে সেইটো নাই দেখা কিন্তু তেওঁ কৈছে যে এইটো মানুহখন আমাৰখনেই ধৰিছে এনেকৈ কৈছে তেতিয়া মই কৈছে তেতিয়া মই কৈছে আপুনিখান ধৰিছে এইটো ড্ৰাইভাৰবোৰ কৈছে যে এইটো আমাৰখনেই ধৰি কিনে দিছে এনেকৈ বুলি ক'লে তাৰপিছ হা তাৰপিছত যেনেকৈ ক'লে কওঁতে তেতিয়া পইচা বিচাৰিলে ড্ৰাইভাৰটোক আগত বিচাৰিলে ড্ৰাইভাৰটোৱে মোৰ ওচৰলৈ আহিলে আহি পেলাই ক'লে তাহাঁতৰ গাড়ী চালানৰ কাৰণে পইচা বিচাৰিছে দিয়কচোন টকা পাঁচশ তো মই দিলোঁ পাঁচশ দিলোঁ দিয়াৰ পিছত তেতিয়া নামানে তেতিয়া আন আন মানুহজন আহিলে আহি পেলাই ক'লে আমাৰ খানতো এইটোৰ পৰা নহ'ব দুই হাজাৰ দুই হাজাৰ লয় তে তেতিয়া আমাকে আৰু এক হাজাৰতে আপোনালোকৰ ব্যক্তি যে ধৰি ৰাখিছে তেওঁলোকক মুক্তিৰ বিনিময়ত কিমান টকা দিব দাবী কৰিছে দুই লাখ ছিক্সটি ছিক্সটি ফাইভ থাউজেণ্ড ডিমাণ্ড কৰিছে তেওঁবিলাকে কৈছে তেতিয়াহ'লে একো কাম নাই ইয়াতে ইটো পইচা নিদিলে ইয়াতে একো কাম নাই আপুনি আপুনি লগা বেমাৰখন আমাৰখনকে নকবি এনেকে কৈছে আপুনি শুনিবলৈ অহা নাই তো আপুনি খান লৈ যাবি যাই যাবি আৰু আমাৰখন থানাৰ পৰা ওলাই কিনে কি কৰিবলৈ আছে কৰিব মানে থানাৰ পৰা ওলাইও মানে ওলাই তেওঁলোকক আক্ৰমণ কৰা ধৰক এটা ভাবুকি অসম আৰক্ষীক জনাব নকচাৰী এজাহ দিব লাগিব কি কৈছে তেওঁলোকে কৈছে যে পইচা যদি নিদিয়ে পইচা নিদিলে আমি মানুহকেইজনৰ কি হ'ব অৱস্থা আমি ক'ব নোৱাৰো হয় ঘেৰিছে তেতিয়া মই আই চিজনক সুধিলো ছাৰ পইচাটো ইয়াতে দি দিলে কেচটো এদাই হ'ব নেকি তেতিয়া কৈছে কি তেওঁ জেলতে পঠাব কিমান মানে বহুত মানুহ ওলাইছিল নেকি বহুত মানুহ হাজাৰ মানুহ আছে গোটেই থানা একদম ঘেৰি লৈছে এনেকুৱা অৱস্থা হৈছে তাত আমি লাষ্টত মানে চাই থৈ দিবলগীয়া হৈছে এতিয়া ৰাতিটো যিহেতু ৰাতিটোৰ ভিতৰতে কিবা তেনেকুৱা ধোৱাৰ আশংকা কৰিছে যদি পইচা নিদিয়ে ভয় লাগি আছে তাহাঁতি যিখিনি কৰিছে সেইখিনি দেখি পেলাই আমাৰ ভয় লাগি আহিছে আমি এতিয়া ৰাস্তাত আহোতেও ভয় খাই আহিছো চাওক এনেকুৱা ধৰণৰ এক পৰিৱেশৰ সৃষ্টি হৈছে এই দুজন ব্যক্তিক আচলতে নগা লোকসকলে যিহেতু আৱদ্ধ কৰি ৰাখিছে থানাৰ ভিতৰত আৱদ্ধ কৰি ৰখাৰ পিছতো কিন্তু হাজাৰ হাজাৰ লোকে যি থানা আগুৰি ধৰিছে আৰু যদি এই ধন নিদিয়ে তেতিয়াহ'লে থানা আক্ৰমণ কৰি এই জাকিৰ আৰু বুটু নামৰ যিজন হাচিম আলী নামৰ ব্যক্তি ব্যক্তি দুগৰাকীক আক্ৰমণ কৰাৰ কিন্তু ভাবুকি প্ৰদান কৰিছে আৰু এই ঘটনাটোক লৈ লোকসকলে আতংকিত হৈ পৰিছে আৰু বৰ্তমান এই লোকসকলে এতিয়া নকচাই আৰক্ষী থানলৈ যাবলৈ ওলাইছে তেওঁলোকে অভিযোগ অভিযোগ প্ৰদান কৰিব আৰু অসম আৰক্ষীয়ে কেনেদৰে এই দুজন ব্যক্তিক উদ্ধাৰ কৰি আনিব তাৰ এতিয়া লক্ষণীয় হ'ব আৰু ইতিমধ্যে এই অঞ্চলটোত এতিয়া এই যি ন কছাৰী বালিজান নতুন মাটি অঞ্চলটোত এতিয়া এই এই ঘটনাক লৈ তীব্ৰ চাঞ্চলিৰ সৃষ্টি কৰিছে